আজি আকৌ এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ আগত, যাৰ কাৰণে মই লৈছোঁ 4 ভাগৰ এভাগ চফা ফলা মগু, 2 ভাগ গোটা মগু আৰু এভাগ মটৰ অলপ সময় তিয়াই ৰাখি মই 2 খিলা তেজপাত আৰু অকণমান নিমখৰ লগত গোটেইখিনি বইল কৰি লৈছিলোঁ। তাৰ পাছত কেঁচা মছলা হিচাপে অলপমান পিঁয়াজ মিহিকৈ কুটি লৈছোঁ, 1 চামুচ নহৰু আদা থেতেলিয়াই লৈছোঁ আৰু বিলাহী লৈছোঁ আৰু লগতে 5 চামুচ সেই চামুচেৰে জুখি 5 চামুচ মই দৈ লৈছিলোঁ আৰু দৈখিনি যদি আপোনালোকৰ অলপমান গোটা মাৰি থাকে তাক ফেটি ল'বও পাৰে। আৰু মছলা হিচাপত মই সেই আধা চামুচহে লৈছোঁ জিৰা গুড়ি, আধা চামুচ ধনিয়া পাউডাৰ, অকণমান জালুক আৰু পাঁচফোৰণ আৰু এয়া লৈছোঁ মই 1 পোৱা পনীৰ। দৈখিনি মই ভালকৈ ফেটি লৈছোঁ আৰু তাত সেই যিখিনি মছলা দেখাইছিলোঁ পাঁচফোৰণৰ বাদে সেইখিনি মই ইয়াতে এড কৰি লৈছোঁ। এতিয়া সেই চামুচেৰে ভালকৈ মছলাখিনি দৈখিনিৰ লগত মিক্স কৰি ল'ম। যিমান পাৰে ভালকৈ ফেটি ল'ব লাগে মছলাখিনি দৈৰ লগত। তাৰ পাছত মই ইয়াত 1 চামুচ হালধি আৰু আন্দাজ অনুসৰি নিমখ দিছোঁ, যিহেতু নিমখ মই দিছিলোঁ। এতিয়া কেৰাহী এখন পাতি তেল গৰম হৈ লোৱাৰ পাছত মই পনীৰখিনি তাত দি অলপমান ফ্ৰাই কৰি ল'ম, চেলো ফ্ৰাই কৰি ল'ম, মানে ৰেডনেছ এটা অহালৈকে ফ্ৰাই কৰি ল'ম। আৰু মই পনীৰত হালধি নিমখ একো ইউজ নকৰোঁ, এনেকৈ খায়েই ভাল লাগে। পনীৰখিনি অলপমান ব্ৰাউন কালাৰ এটা আহিছে। এতিয়া পনীৰখিনি আমি নমাই থওঁ। সেই একেখিনি তেলতে মই আৰু তেল ব্যৱহাৰ নকৰোঁ, তাত মই এতিয়া দিছোঁ সেই পাঁচফোৰণখিনি যেতিয়া ফুটি পিনে এটা ধুনীয়া গোন্ধ আহিব তেতিয়াই মই লগে লগে এড কৰিম কাটি থোৱা মিহি মিহিকৈ কাটি থোৱা পিঁয়াজখিনি। একেবাৰে চিম্পুলকৈ বনাইছোঁ মই। পিঁয়াজখিনি এটা ধুনীয়া গল্ডেন কালাৰ নহালৈকে ভাজি থাকিব। যেতিয়া এটা ধুনীয়া গল্ডেন কালাৰ আহিব তেতিয়া আমি ইয়াতে থেতেলিয়াই থোৱা নহৰু আদাখিনি এড কৰিব লাগিব। এয়া এটা ধুনীয়া গল্ডেন কালাৰ আহিছেই। এতিয়া এড কৰিছোঁ সেই থেতেলিয়াই থোৱা নহৰু আদা আৰু এইখিনি তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে নহৰু আদাৰ কেঁচা গোন্ধটো নাযায়। এতিয়া মই এড কৰিছোঁ সেই কাটি থোৱা বিলাহীখিনি আৰু বিলাহীখিনি অলপ দেৰি ভাজিব লাগিব যাতে বিলাহীখিনি গলি একেবাৰে মছলাখিনিৰ লগত যাতে মিহলি হৈ নাযায়। মিহলি হৈ যোৱালৈকে ভাজি থাকিব লাগিব। যেতিয়া বিলাহীখিনি মছলাৰ লগত মিলিলে তাৰপাছত মই সেই দৈত ফেটি থোৱা মছলাখিনি ইয়াত ঢালি দিছোঁ আৰু এই ঢালি দিয়া সময়খিনিত আমাৰ এখেতে ভিডিঅ' নকৰিলে, বুজিটো পাইছেই চাগে সকলোৱে। সেই দৈত ফেটি থোৱা মছলাখিনি দৈ হেতিয়ে ইয়াত ঢালি দিছোঁ আৰু অকণমান পানী দি মই ভালকৈ মছলাখিনি সিজাই লৈছোঁ, যাতে মছলাই যেতিয়া তেল এৰিব ধৰে তেতিয়াই মই সেই বইল কৰি থোৱা মটৰ আৰু মগু দালিখিনি মই ইয়াতে ঢালি দিলোঁ আৰু এই ঢালি দিয়া ভিডিঅ'খিনিও আমাৰ এখেতে নকৰিলে। একো নাই, সেই দৈ মছলাটো যেতিয়া ধুনীয়াকৈ ভাজ খাই যায় তাৰ পাছত লগে লগে আপোনালোকে সেই দাইলখিনি
ঢালি পিনে অলপ দেৰি সিজাই ল'ব যেতিয়া উতল আহিব উতল অহাৰ পাছতে সেই ভাজি ৰখা পনীৰখিনি মই এতিয়া এড কৰি দিলোঁ পনীৰখিনি এড কৰাৰ পাছতে ফ্লেমটো মই মিডিয়ামত ৰাখি আৰু 10 মিনিট মই উতল আহিবলৈ দিম আৰু এয়া মোটামুটি মোৰ ৰেডি হৈ গৈছে পনীৰ এটা ৰেচিপি যেটো মই মটৰ মগু দালি আৰু গোটা মগু দি বনাইছো মই ইমানেই থিকনেছত ৰাখিছো আপোনালোকে নিজৰ কনসিস্টেন্সি চাই পিনে আপোনালোকে ৰাখিব পাৰে হৈ গ'ল এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি অলপ ধনিয়া দি গাৰ্নিশ কৰি দিলোঁ এনেকৈ হে ফাইনালি মই পনীৰৰ ৰেচিপি মানে পনীৰৰ তৰকাৰী অকমান পিহুক খুৱাব পাৰিলোঁ পিহুৱে পনীৰ খাই বেয়া পায় কিন্তু এনেকৈ বনাই দিয়াত তাই কিয় নাজানো খাই খুব ভাল পালে আৰু এনেকৈ মই সদায় বনাও মটৰৰ টেষ্টটো তাই ভাল পায় আপোনালোকেও এনেকৈ বনাই বাচ্চাক দিব পাৰে আৰু এয়া হৈছে মাটাৰ মুং পানীৰ এখন তৰকাৰী খাবলৈ বিৰাট টেষ্টি হৈছিল ভিডিওটো আজি পাব যিহেতু আজি বুলিয়ে কৈছো আজি সানডে আমি এখন ওচৰতে এখন গাৰ্ডেনলৈ গৈছিলো নামটো কনকলতা গাৰ্ডেন চাওচোন আহক কেইটামান ভিউ দেখুৱাও আপোনালোকক হাই গদিয়া না সিধা ভাল লাগিলে আহি ৰক গাৰ্ডেন বুলিও কয় পাহাৰৰ ওপৰত হিল এনেকৈ ৰাস্তা কাটি কাটি বনাইছে পাৰ্কখন বিৰাট ভাল লাগিল আৰু সেই একেবাৰে ওখ হিলটোৰ পৰা তেজপুৰতে চহৰখন দেখা পোৱা গৈছে ভিডিওটো ইমানেই আছিল আজি যদি ভিডিওটো ভাল লাগিলে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব আৰু ওপৰৰ সেই বেল আইকনটো বজাই দিব